নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল টেকনিক অফ আৰ্ট এণ্ড ক্ৰাফ্টলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম আৰ্টৰ এটা ইম্পৰ্টেণ্ট টপিকৰ ওপৰত, যিটো আৰ্টৰ মূল বস্তু বুলি ক'ব পাৰি, যাক আমি ইংৰাজীত পাৰ্সপেক্টিভ আৰু অসমীয়াত পৰিপ্ৰেক্ষিত বুলি কওঁ। ইয়াৰ অবিহনে ছবি অঁকাটো অসম্ভৱ বুলিয়ে ক'ব পাৰি। গতিকে আহকচোন আজি পাৰ্সপেক্টিভ ড্ৰয়িং মানেনো কি তাক ভালদৰে জানি লওঁ আৰু পাৰ্সপেক্টিভ ড্ৰয়িং কেনেকৈ আঁকিব পাৰি তাকো শিকি লওঁ। আৰু শুনক, যদি মোৰ ভিডিঅ'টো ভাল লাগে আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টোৰ এটা লাইক কৰিবলৈ নাপাহৰিব। মই এতিয়া প্ৰথমে আৰম্ভ কৰোঁ পাৰ্সপেক্টিভ ড্ৰয়িং মানেনো কি। আচলতে পাৰ্সপেক্টিভ ড্ৰয়িং মানে হৈছে আমি যেতিয়া কোনো এটা বস্তু ওচৰৰ পৰা দেখোঁ, বস্তুটো প্ৰায় ডাঙৰ দেখোঁ, কিন্তু সেই একেটা বস্তুক যেতিয়া আমি লাহে লাহে তাৰ পৰা দূৰলৈ আঁতৰি গৈ থাকোঁ, বস্তুটো ক্ৰমান্বয়ে সৰু হৈ গৈ থকা যেন লাগে। কিন্তু বস্তুটো সৰু হৈ নাযায়, আমি চকুৰে প্ৰায় বস্তুটো সৰু যেন দেখা পাওঁ। এই যিটো যে আমি সৰুকৈ ওচৰত ডাঙৰ দেখিলোঁ, দূৰলৈ সৰু দেখিলোঁ, এই প্ৰক্ৰিয়াটোকে আমি পাৰ্সপেক্টিভ বা পৰিপ্ৰেক্ষিত বুলি কওঁ। তেনেহ'লে আমি এতিয়া বুজিব পাৰিলোঁ যে পাৰ্সপেক্টিভ ড্ৰয়িং মানে কি। যেতিয়া বস্তুটো এটা ওচৰৰ পৰা ডাঙৰ দেখোঁ আৰু দূৰলৈ গৈ থাকিলে ক্ৰমান্বয়ে সৰু দেখোঁ, ইয়াকে পাৰ্সপেক্টিভ বোলে। আমি যেতিয়া দূৰলৈ আৰু গৈ থাকিম লাহে লাহে, তেতিয়া এটা পইণ্টত এই বস্তুটো নাইকিয়া হৈ যায়। এই নাইকিয়া হৈ যাব, আমি নেদেখা হৈ যোৱা যেন লগা যিটো বিন্দু, শেষ বিন্দু, এই শেষ বিন্দুটোক কোৱা হয় ভেনিচিং পইণ্ট। আমি আমাৰ পৰিৱেশত বহু ধৰণৰ পাৰ্সপেক্টিভ বস্তু দেখিবলৈ পাওঁ। মই এই ভিডিঅ'টোত ৰেলৱে ট্ৰেককে উদাহৰণ হিচাপে লৈছোঁ, কিয়নো ৰেলৱে ট্ৰেকত বুজাবলৈ সহজ হয় আৰু সুবিধাও হয়। আপোনালোকে ভিডিঅ'টোত দেখিবলৈ পাইছে যে মই দুডাল ৰেলৱে ট্ৰেক আঁকিছোঁ আৰু দুইডাল তললৈ বহল হৈছে আৰু ওপৰলৈ জোঙা হৈ জইন হৈ যোৱা যেন লাগিছে। কিন্তু আচলতে আমি যদি চাবলৈ যাওঁ, এইটো জইন হৈ যোৱা নাই, আমি চকুৰেহে এনেদৰে দেখা পাওঁ। আপুনি বাৰু কেতিয়াবা ৰেলৱে ট্ৰেকত থিয় হৈ পাইছেনে? তেতিয়া নিশ্চয় দেখিছে যে আপুনি যিডোখৰ জেগাত ৰৈ আছে, সেই জেগাডোখৰ ডাঙৰ দেখিছে, আৰু যিমানে আপুনি দূৰলৈ চাই চাই গৈ আছে, সিমানেই ট্ৰেইনৰ চিটডাল শেষ হৈ যোৱা যেন দেখিবলৈ পাইছে। আৰু এটা সময়ত এনেও লাগিছে চাগে ৰেলৰ ট্ৰেককেইটা যেন জইন হৈ গৈছে। এইটো যে যি আমাৰ চকুৰ দৃষ্টি, ওচৰত ডাঙৰ দূৰলৈ সৰু, তাকে পাৰ্সপেক্টিভ বুলি কওঁ।
এতিয়া আমি দেখিবলৈ পাইছোঁ যে ট্ৰেইনৰ ট্ৰেকৰ কাষত দুটা ইলেক্ট্ৰিচিটি পোষ্ট আছে। ইয়াৰ যিটো আমি আমাৰ ওচৰত আছে, আমি প্ৰথম যোনটো 1 নম্বৰত দেখিছোঁ সেইটো ডাঙৰ দেখিছোঁ আৰু দূৰৈত থকাটো অলপ সৰু দেখিছোঁ। ইও এটা পাৰ্চপেক্টিভৰ উদাহৰণ হয়। পাহাৰখন আমি ওচৰৰ পৰা ডাঙৰ দেখোঁ আৰু দূৰৰ পৰা এনেদৰে সৰু দেখোঁ, ইও এটা পাৰ্চপেক্টিভৰ উদাহৰণে হয়। গতিকে আমি ইয়াত বুজিব পাৰিলোঁ যে পাৰ্চপেক্টিভ নথকাকৈ কোনো ড্ৰয়িং হোৱাটো সম্ভৱ নহয়। সেয়েহে ড্ৰয়িঙত পাৰ্চপেক্টিভৰ বিষয়ে জনাটো অতি ইম্পৰ্টেণ্ট।